হেল্ল' বন্ধুসকল, আজি হ'ল মেট্ৰিকৰ ফলাফল ঘোষণাৰ দিন। চ' যিসকলে এতিয়ালৈকে মানে ৰিজাল্টটো উলিয়াব পৰা নাই, চাব পৰা নাই, তো তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো চালে হয়তো বহুত সোনকালে, অতি সোনকালে ৰিজাল্টটো উলিয়াব পাৰিবা। তো ৰিজাল্টটো চাওক, ইয়াতে মোৰ যিটো আছে, তো ইয়াতে ক্লিক কৰাৰ লগে লগে এইটো আহি যাব। ইয়াতে ছিলেক্ট কৰি ল'লে হ'ল B18। হয়তো কোডটো, চেণ্টাৰ কোডটো দিব লাগিব। চ' চেণ্টাৰ কোডটো দি ল'বা। তাৰপিছত ৰোল নংটো দি ল'ব লাগিব। ইফালে এই চাৰ্চত ক্লিক কৰিব লাগিব। কৰাৰ পিছত ইয়াতে ৰিজাল্টটো এনেধৰণে ওলাই আহিব। চ' এইটো আকৌ প্ৰিণ্ট আউটটো কৰি ল'ব পাৰিব। চ' বন্ধুসকল, যিসকলে এতিয়ালৈকে ৰিজাল্ট উলিয়াব পৰা নাই বা চাব পৰা নাই, তেওঁলোকে ভিডিঅ'টো চালে হয়তো বহুত উপকৃত হ'ব। আৰু মই ডিছক্ৰিপশ্যনত মোৰ এই লিংকটো দি দিছোঁ, যিটো লিংকত মানে কোনো ধৰণৰ অসুবিধা নাই। এই লিংকটোৰ জৰিয়তে আপোনালোকে অতি সহজে ৰিজাল্ট ওলাব পাৰিবা। চ' ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি ল'ব। এনেধৰণৰ ভিডিঅ'বোৰ মই আৰু আপোনালোকক দি থাকিম।